ডেয়াৰ ষ্টুডেণ্টছ লাষ্ট ভিডিঅ'ত মই হাইড্ৰজেন পৰিমাণৰ ৰেখা প্ৰণালীসমূহৰ বিষয়ে আলোচনা কৰিছিলোঁ য'ত মই হৃদবাৰ্গৰ যিটো সূত্ৰ আছিলে সেইটো মই ডিৰাই কৰিছিলোঁ সূত্ৰটো আছিলে এইটো ঠিক আছে ওৱান বাই লেমদা ইকুৱেল টু আৰ ইন টু ওৱান বাই এন এফ স্কুৱেৰ মাইনাছ ওৱান বাই এন আই স্কুৱেৰ অ'কে আৰু মই কৈছিলোঁ যে মই তোমালোকক নেক্সট ভিডিঅ'ত কি কোনটো কুৱেশ্যন আলোচনা কৰিম হাইড্ৰজেন পৰমাণুৰ শক্তিস্তৰ্বৰ আঁকি ইয়ার বর্ণালীর বিভিন্ন শ্রেণী উৎস ব্যাখ্যা করা এটা মই হাইড্রোজেন বর্ণালীর বিষয়ে আলোচনা কৰিছিলোঁ আমি ফাইভ টাইপস অফ হাইড্রোজেন বর্ণালী পাম আছে কেটামান শ্রেণী পাম প্রথম শ্রেণীটা আসে লিমেন সিজ তারপর তো আসে যে যদি শক্তি স্তর মানে এনের কোয়ান্টাম সংখ্যা এনের যদি টু থ্রি ফোর ইলেকট্রনবিল ওয়ানলেকে জাম্প মারে অর্থাৎ এইবিল হায়ার মানে ষ্টেজ হয় শক্তিস্তৰবিলাক যিমানে ওপৰলৈ যায় তাৰমানে এন নিকেল টু ওৱানটো সেই ভূমিস্তৰ এইবিলাক এক্সাইটেড ষ্টেট হয় দুইৰ পৰা ওৱানত আহে যদি থ্ৰীৰ পৰা ওৱানত জাঁপ মাৰে ইলেক্ট্ৰন এটা ফ'ৰৰ পৰা যদি ওৱানত জাঁপ মাৰে তেতিয়া আমি কি পাম লিমেণ্ট ছিৰিজ তেতিয়া ৰিডবাৰ্গৰ ফৰ্মুলাটো এনেকুৱা হয় ঠিক আছে এইটো কৈছিলোঁ আৰু এইটো অতিবেগনীয়া অঞ্চলত পোৱা যায় ঠিক আছে ঠিক সেইদৰে আমি কি পাইছিলোঁ বামাৰ শ্ৰেণী পাইছিলোঁ যেতিয়া মানে কোৱাণ্টাম নাম্বাৰ মানে শক্তিস্তৰ থ্ৰী ফ'ৰ ফাইভ ইত্যাদিৰ পৰা ইলেক্ট্ৰনটো টুলৈকে জাঁপ মাৰে এনিকেলটো টুলৈকে মানে ফাইনেল ষ্টেজটোকে টুলৈকে জাঁপ মাৰে তেতিয়া আমি বাৰ্মা শ্ৰেণীত পাম বাৰ্মাৰ শ্ৰেণীটো দৃশ্যমান অঞ্চলত পোৱা যায় আৰু এইবিলাক তাৰমানে আমি দেখা পাওঁ ঠিক আছে যেনে ব্লু ৰেড ঠিক আছে ৱেভলেণ্ডৰ ওপৰত নিৰ্ভৰ কৰিব কি কালাৰ হ'ব ঠিক আছে ঠিক সেইদৰে পাচেন শ্ৰেণী পাচেন শ্ৰেণী হ'লে আমি কি হ'ব যদি এনিকেলটো ফ'ৰ ফাইভ ছিক্সৰ পৰা থ্ৰীত মাৰে এনেকৈ আমি ব্ৰেকেট শ্ৰেণী পিফান শ্ৰেণী পাম এতিয়া আমাক কুৱেশ্যনটোত কি কৈছে যে আমি কি আঁকিব লাগে ইয়াত যে পৰমাণুৰ শক্তিস্তৰবোৰ আঁকিব লাগে ঠিক আছে পৰমাণুৰ পৰমাণুৰ শক্তিস্তৰবোৰ আঁকিব লাগে তাৰ কাৰণে আমি এনাৰ্জিটো কেলকুলেট কৰিব লাগিব আৰু তাৰ বাবে ইয়াত আমি কি কৰিছোঁ এইটো ফৰ্মুলাচা ই এন ইকুৱেল টু মাইনাছ থাৰ্টিন পইণ্ট ছিক্স বাই এন স্কুৱাৰ মই আগতে এইটো ডেৰাইভেশ্যনটো কৰিছিলোঁ এইটো ডেৰাইভেশ্যনটো এক্সামত ইনফেক্ট আহে সেইটো আছিলে কি যে হাইড্ৰ'জেন পৰিমাণৰ ইলেক্ট্ৰন এটাৰ এনটম কক্ষপথত মুঠ শক্তি আমি কৈছোঁ যে এনিকুৱেলটো ওৱানো হ'ব পাৰে এনকুৱেলটো টুও হ'ব পাৰে এনকুৱেলটো থ্ৰিও হ'ব পাৰে এনকুৱেলটো ফ'ৰো হ'ব হ'ব পাৰে মানে এনৰ মান যিমানেই বাঢ়িব সিমানেই উত্তেজিত অৱস্থা ঠিক আছে মানে ইলেক্ট্ৰনটোৰ শক্তি বেছি থাকে এতিয়া ইলেক্ট্ৰনটো যেতিয়া উচ্চ শক্তিস্তৰৰ পৰা নিম্ন শক্তি স্তৰলৈকে আহিব তেতিয়াহ'লে কি হয় ইলেক্ট্ৰনটোৱে ফটন হিচাপে শক্তিখিনি এৰি দিয়ে এতিয়া কথাটো হৈছে কি আমি বিভিন্ন শক্তিস্তৰৰ তাৰমানে এনিকেল টু ওৱান যিটো কক্ষপথ হয় যাত তাত যিটো এনাৰ্জি হ'ব সেইটো হ'ব তোমাৰ ই ওৱান এনৰ মান যদি ওৱান লোৱা ই ওৱান মানে এনৰ মান ওৱান ল'লে কি হ'ব ওৱান স্কুৱাৰ হৈ যাব আৰু ওপৰত কিমান আছে মাইনাছ থাৰ্টিন পইণ্ট ছিক্স ডিভাইডেড বাই ওৱান স্কুৱাৰ কৰিলে কি পাবা মাইনাছ থাৰ্টিন পইণ্ট ছিক্স ইলেক্ট্ৰন ভল্ট তাৰ মানে চৰি ইলেক্ট্ৰন ভল্ট তাৰমানে প্ৰথম কক্ষপথত এটা ইলেক্ট্ৰনৰ শক্তি মাইনাছ থাৰ্টিন পইণ্ট ছিক্স ইলেক্ট্ৰন ভল্ট থাকে ঠিক সেইদৰে ই টু মানে এনিকেল টু টু এইটো এক্সাইটেড ষ্টেট হ'ল এইটো কোৱা হয় ফাৰ্ষ্ট এক্সাইটেড ষ্টেট এইটো ভূমিস্তৰ মানে মিনিমাম এনাৰ্জি এতিয়া ই টু ইকুৱেল টু মাইনাছ থাৰ্টিন পইণ্ট ছিক্স ডিভাইডেড বাই এনৰ মান যদি টু লোৱা টু স্কুৱেৰ হ'ব ফ'ৰ হ'ব ফ'ৰে হৰণ কৰিলে কি পাবা এইটো মাইনাছ থ্ৰী পইণ্ট ফ'ৰ ইলেক্ট্ৰন হ'ল ঠিক সেইদৰে এনেকৈ লৈ থ্ৰী হ'লে থ্ৰী স্কুৱেৰ হ'ব ফ'ৰ ল'লে ফ'ৰ স্কুৱাৰ হ'ব এনেকৈ লৈ ফাইভ ল'লে ফাইভ স্কুৱাৰ হ'ব গতিকে এইবিলাক মানবিলাক তোমালোকে নিজে চাই ল'ব পাৰা এটা বস্তু চোৱা তোমালোকে থাৰ্টিন পইণ্ট ছিক্সৰ পিছত নেক্সট ভেলুটো হৈছে থ্ৰী পইণ্ট ফ'ৰ তাৰপিছত ওৱান পইণ্ট ফাইভ ওৱান ভেলুবিলাকৰ মানটো মানে মেগনেটিউটটো কমি গৈছে কিন্তু ঋণাত্মক চিহ্ন আছে ঋণাত্মক চিহ্ন থকা মানে কি বুজাব যে এইটো আটাইতকৈ কম মান হয় মাইনাছ থাৰ্টিন পইণ্ট ছিক্স এনে যদি মেগনেটিউটত চোৱা থাৰ্টিন পইণ্ট ছিক্সটো বিগেষ্ট নম্বৰ হয় কিন্তু যিহেতু মাইনাছ আছে যিমানেই ডাঙৰ সংখ্যাৰ আগত মাইনাছ থাকে সিমানেই ডাঙৰ সৰু হয় গতিকে গ্ৰেজুৱেলী এনাৰ্জিবিলাক কি হৈ থাকিব মানে ই ওৱানৰ পৰা ই টুলৈ যোৱা যদি ই টুৰ পৰা ই থ্ৰীলৈ যোৱা যদি গ্ৰেজুৱেলি কি হ'ব এনাৰ্জিটো প্ৰত্যেকটো শক্তিস্তৰত তাৰমানে কমি গৈ থাকিব তাৰমানে এনেকুৱা কথাটো হ'ল যে এন ওৱান এন ইকুৱেল টু ওৱান যদি কোৱাণ্টাম মানে যিটো হেৰি বুলি কওঁ কোৱাণ্টাম নাম্বাৰ যিটো আছে মানে প্ৰথম কক্ষপথত যদি থাকে যিটো এনাৰ্জি থাকিব ইলেক্ট্ৰনটোৰ দুই নম্বৰ কক্ষপথত থাকিলে মানে এন ইকুৱেলটো টুত থাকিলে কি হ'ব শক্তিটো অলপমান বেছি হ'ব থ্ৰীত থাকিলে আৰু অলপমান বেছি হ'ব মানে উত্তেজিত অৱস্থাত থাকিব ইলেক্ট্ৰনটোৰ ঠিক আছে আৰু যদি ইনফিনিটি লোৱা মানে একেবাৰে বহি কক্ষৰ বাহিৰত মানে ইলেক্ট্ৰনটো যদি ফ্ৰী হৈ যায় তেতিয়াহ'লে জিৰ' মানে জাষ্ট ওলাই আহিলে আৰু এতিয়া চোৱা এটা কথাটো হৈ গ'ল আমি এটা প্ৰশ্ন মানে কুৱেশ্যন আহিব পাৰে এক্সামত টু বা থ্ৰী মাৰ্কছ মানে আহিবও পাৰে আহিছে যদি মই নাজানো মানে আহিব পাৰে কুৱেশ্যনটো এনেকুৱা আহিব পাৰে যে দেখুওৱা যে কোৱাণ্টাম সংখ্যা বঢ়াৰ লগে লগে দুটা সন্নিহিত শক্তিস্তৰৰ মাজৰ শক্তিৰ পাৰ্থক্য কমে ঠিক আছে মই লগতে কৈ আছোঁ মানে শক্তিস্তৰবোৰ আঁকিব দিছে সেইটো একচুৱেলি মেইন কুৱেশ্যন মই সেইটোৱে আলোচনা কৰিব গৈছোঁ কিন্তু তাত এই কনচেপ্টটো আহিব পাৰে এই কুৱেশ্যনটো মানে ইয়াতে সোমাই দিছোঁ একেলগে ঠিক আছে এতিয়া চোৱা যে সন্নিহিত শক্তিস্তৰৰ মাজৰ শক্তি কমে মানে ই ওৱানৰ পিছত কি আছে ই টু ই টুৰ পিছত কি আছে ই থ্ৰী এতিয়া ই টু আৰু ই টু ই ওৱানক মাইনাছ কৰিলে কি হ'ব ই টু মাইনাছ ই ওৱান ইটোৰ মাজৰ শক্তি শক্তিৰ পাৰ্থক্য ইটোৰ মানটো কিমান মাইনাছ থ্ৰী পইণ্ট ফ'ৰ মাইনাছ ই ওৱান মাইনাছ থাৰ্টিন পইণ্ট ছিক্স মাইনাছে মাইনাছে প্লাছ কৰিলেই পাবা টেন পইণ্ট টু ইলেক্ট্ৰন ভল তাৰমানে ই টু আৰু ই ওৱান তাৰমানে এন জিগেল টু টু আৰু এন জিগেল টু ওৱান যিটো কোৱাণ্টাম নম্বৰৰ শক্তিস্তৰ আছে সিহঁতৰ পাৰ্থক্য হৈছে টেন পইণ্ট টু ইলেক্ট্ৰন ভল আকৌ নেক্সট ই থ্ৰী আৰু ই টু এইবাৰ ই থ্ৰী আৰু ই টুৰ মাজত পাৰ্থক্য ল'লে কিমান পাবা ওৱান পইণ্ট এইট নাইন ঠিক সেইদৰে তোমালোকে যদি বাকীবিলাক কেলকুলেট কৰা দেখিবা গ্ৰেজুৱেলি কম কমি গৈ আছে চোৱা প্ৰথম দুটা প্ৰথম সন্নিহিত কক্ষপথ দুটাত যদি আমি ইলেক মানে ইলেক্ট্ৰনৰ শক্তি চাওঁ টেন পইণ্ট টু ইলেক্ট্ৰন ভল হয় নেক্সট দুটাৰ মাজত সন্নিহিত দুটা চাওঁ যদি ওৱান পইণ্ট এইট নাইন হয় গতিকে মানটো কম ওৱান অন ডেফিন প্ৰায় টু আগতটোত আছিল প্ৰায় প্ৰায় টেন টেনতকৈ টু সৰু হয় গতিকে আমি গম পালোঁ যে কোৱাণ্টম সংখ্যা বঢ়াৰ লগে লগে দুটাক সন্নিহিত শক্তিস্তৰৰ মাজত শক্তিৰ পাৰ্থক্য কমে এইটো কামত আহিব কনচেপ্টটো নহ'লে অলপ কনচেপ্ট মানে কনচেপ্টত গণ্ডগোল হৈ যাব এতিয়া আমি আহিছোঁ মেইন কথালৈকে মেইন কথাটো হৈছে আমি কি আঁকিম এইটো তাৰমানে আমি শক্তিস্তৰবিলাক আঁকিম এতিয়া চোৱা তোমালোকে এই ভালকৈ চাবা এটা গ্ৰাফ টাইপো লাগিছোঁ মই এইটো ৱাই অক্ষত ধৰিছোঁ ইয়াত শক্তিটো আছে ইলেক্ট্ৰনৰ শক্তি আৰু এতিয়া চোৱা ইয়াত এইটো হৈছে এনিকেল টু ওৱানৰ বাবে শক্তিস্তৰ ধৰা এইটো প্ৰথম কক্ষপথ ঠিক আছে মানে ধৰা হাইড্ৰজেনৰ চাৰিওফালে ইলেক্ট্ৰন এটা ঘূৰি আছে ধৰি যদি এক নম্বৰ কক্ষপথত ঘূৰে তেতিয়াহ'লে তাত যিটো মানে এন ইজিকেল টু ওৱানৰ বাবে তাৰ এনাৰ্জিটো কিমান হ'ব অলৰেডি মই ইয়াত কেলকুলেট কৰিছিলোঁ সেইটো কি আছিলে মাইনাছ ই ওৱান ইকুৱেল টু মই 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 ইয়ান টু পিনে লিখিব লাগিছিল ঠাই নাই কাৰণে ইয়াত লিখিছোঁ ই ওৱান ইকুৱেল টু মাইনাথ থাৰ্টিন পইণ্ট ছিক্স ইলেক্ট্ৰন ভল্ট এইটো মই কেলকুলেট কৰিছিলোঁ ই ওৱান ইকুৱেল টু মাইনাছ থাৰ্টিন পইণ্ট ছিক্স ইলেক্ট্ৰন ভল্ট যদি নেক্সট এক্সেটেড ষ্টেটোত যায় মানে এন ইকুৱেল টু টোত তেতিয়া কিমান হয় ই টু ইজিকেল টু মাইনাছ থ্ৰী পইণ্ট ফ'ৰ ঠিক আছে এইটো অ'কে ঠিক সেইদৰে ই থ্ৰী ইকুৱেল টু মাইনাছ ওৱান পইণ্ট ফাইভ ই থ্ৰী ইকুৱেল টু মাইনাছ ওৱান পইণ্ট ফাইভ ওৱান লিখিব পাৰা ঠিক আছে এনেকৈ গৈ থাকিলে এন ইকুৱেল টু ফ'ৰৰ বাবে এইটো এনাৰ্জি এনকুৱেল টু ফাইভৰ বাবে এইটো এনাৰ্জি এনেকৈ গৈ থাকিলে এন ইকুৱেল টু ইনফিনিটি যদি লোৱা এন ইকুৱেল টু ইনফিনিটি ল'লে শূন্য হ'ব অসীমত শূন্য কিয় হয় ফৰ্মুলাত পুট কৰি দিয়া এন ইনফিনিটি হ'লে ইনফিনিটিটো দিবাৰ স্কুৱাৰ মানে আল্টিমেটলি এনিথিং ডিভাইডেড বাই ইনফিনিটি মানে জিৰ' হ'ব ঠিক আছে এনাৰ্জিটো জিৰ' হ'ব তাৰমানে এইটো এক কি হ'ব আইনীকৰণ শক্তি হ'ব তাৰমানে ইলেক্ট্ৰনটো যদি একেবাৰে বাহিৰত লৈ যোৱা হয় ভয় কক্ষৰ বাহিৰত ঠিক আছে এতিয়া চোৱা আমি কি ডিছকাছ কৰিছিলোঁ যে অলপ আগতে মানে যে সন্নিহিত দুটা শক্তিস্তৰৰ মাজৰ পাৰ্থক্যটো ক্ৰমান্বয়ে কি হৈ যায় কমি যায় সেইকাৰণে মই কি কৰিছোঁ চোৱাচোন এনিকেল টু ওৱান আৰু এনিকেল টু টু আৰু এনিকেল টু টু আৰু এনিকেল টু থ্ৰীৰ মাজৰ যিটো মানে ডিফাৰেঞ্চটো আছে ক্ৰমান্বয়ে কমি গৈ আছে চোৱা ইয়াত ডিফাৰেঞ্চটো যদি চে' ফাইভ চেণ্টিমিটাৰ আছে ইয়াত ফ'ৰ পইণ্ট ফাইভ আছে এই দুটাৰ মাজত ধৰা ফ'ৰ আছে ইয়াৰ মাজত ধৰা থ্ৰী পইণ্ট ফাইভ আছে মানে ক্ৰমান্বয়ে কি হৈ আছে কমি গৈছে কাৰণ মই ইয়াত দেখুৱাই দিছোঁ যে ই টু মাইনাছ ই ওৱান ইকুৱেল টু টেন পইণ্ট টু হয় যদি ই থ্ৰী মাইনাছ ই টু ইজিকেল টু প্ৰায় ওৱান পইণ্ট এইট নাইন বা টু ইলেক্ট্ৰন ভল্টৰ সমান হ'ব গতিকে সেইকাৰণে আমি মাজে মাজে তাৰমানে ইকুৱেশ্যনটো মানে বহুতৰ মূৰত আহি থাকে যে কিয় কম আমি বা ছাৰে কিয় আঁকিলে মানে ক্ৰমান্বয়ে কিয় গেপটো কমি গৈ আছে মানে এন ইজিকেল টু ওৱান আৰু এন এনজকুৱেল টু টুৰ মাজত যিটো গেপ আছে এইটোৱেই কাৰণটো ঠিক আছে মুঠতে এইপিনে কি আছে শক্তিটো ইলেক্ট্ৰন ভল্টত লিখিছোঁ এককটো ঠিক আছে মই ইয়াত দেখা পোৱা নাই বোলে তোমালোকে এইটো এতিয়া চোৱা মই প্ৰথমতে কি আলোচনা কৰিছিলোঁ লিমেণ্ট ছিৰিজ পাম আমি শক্তিষ্টৰ ওপৰত আঁকিব দিছিলে নহয় এতিয়া চোৱা লিমেন ছিৰিজত কি হয় মই লাষ্ট ভিডিঅ'ত কৈছিলোঁ যে লিমেন ছিৰিজত কি হয় এন ইকুৱেল টু টু থ্ৰী ফ'ৰৰ পৰা যদি ওৱানত জাপ মাৰে তেতিয়া আমি তেতিয়াহ'লে আমি কি পাম লিমেন ছিৰিজ তাৰমানে এন ইকুৱেল টু টুৰ পৰা যদি ওৱানত জাপ মাৰে এটা পালোঁ এডাল লাইন এন ইকুৱেল টু থ্ৰীৰ পৰা এইডাল ইলেক্ট্ৰন এটা যদি তললৈ জাপ মাৰে এন ইকেল টু ফ'ৰৰ পৰা জাপ মাৰে এনকেল টু ফাইভৰ পৰা যদি জাপ মাৰে এন ইকেল টু ছিক্সৰ পৰা জাপ মাৰে এনেকৈ এন একেল টু এইট এনেকৈ যদি জাপ মাৰে আমি কি পাম এইটো লিমেণ্ট ছিৰিজ হ'ব আৰু এইটোৱেই হ'ব তোমালোকৰ আলট্ৰা ভায়'লেট এইটো ইয়াৰ পৰা যিটো তোমাৰ ফটো নলাব সেইটো হৈ যাব ইউ ভি মানে তোমালোকে লিখি ল'বা আলট্ৰাভায়লেট অতি বেগনীয়া ঠিক আছে মই নিলিখোঁ আৰু ইয়াত নেক্সট আমি কি আলোচনা কৰিছিলোঁ বামাৰ ছিৰিজ বামাৰ ছিৰিজত কি হৈছিলে ইলেক্ট্ৰন এটা যদি এনকেল টু থ্ৰী ফ'ৰ ফাইভ ফ'ৰ পৰা টুলৈকে যাব মাৰে এই যে চোৱা ইলেক্ট্ৰন এটা যদি এনিকেলটো এইটো কি আছে থ্ৰী থ্ৰীৰ পৰা টুত ফ'ৰৰ পৰা টুত ফাইভৰ পৰা টুত ছিক্সৰ পৰা টুট ছেভেনৰ পৰা টুত এইটৰ পৰা টুত এইটো কি হৈ গ'ল বামাৰ শ্ৰেণী আৰু এইটো হৈছে দৃশ্যমান এই বামাৰ শ্ৰেণীটো কি হ'ব ইয়াৰ পৰা যিটো ফটন ওলাব সেইটো হ'ব দৃশ্যমান অঞ্চলত যাব ঠিক আছে আৰু নেক্সট কি আছিলে পাচন শ্ৰেণী পাচন শ্ৰেণীটোত কি হয় মই কৈছিলোৱে পাচন শ্ৰেণী হয় ফ'ৰ ফাইভ ছিক্স আদিৰ পৰা যদি থ্ৰীত আহে এই চোৱা ফ'ৰ পৰা ফাইভত আহিছে ছিক্সৰ পৰা ফাইভত আহি ছ'ৰি ফ'ৰত আহিছে আৰু ছেভেনৰ পৰা ফ'ৰত আহিছে এইটৰ পৰা ফ'ৰত আহিছে গতিকে এইটো পাৰ্চেণ্ট শ্ৰেণী হ'ব আৰু এইটো ক'ত পোৱা যায় ইনফ্ৰাৰেট মানে অৱলহিত ঠিক সেইদৰে ব্ৰেকেট শ্ৰেণীত কি হয় যদি এনি কেলো ছিক্সৰ পৰা ফাইভত আহে ছেভেনৰ পৰা ফাইভত আহে এইটৰ পৰা যদি ফাইভত আহে তেতিয়াহ'লে আমি কি পাম ব্ৰেকেট শ্ৰেণী আৰু এইটোও পোৱা যাব ইনফ্ৰাৰেট ঠিক আছে ধৰক পিফানটো কি হয় এনিকেল টু ছেভেনৰ পৰা যদি ছিক্সত আহে এনিকেল টু এইটৰ পৰা যদি ছিক্সত আহে আৰু এইটোও পোৱা যাব ক'ত ইনফ্ৰাৰেট গতিকে এইটো হৈছে শক্তিস্তৰবিলাক আঁকি মানে আমি আঁকিলোঁ আৰু যদি আলোচনা কৰিব দিয়ে তোমালোকক কেনেকৈ পালোঁ তেতিয়াহ'লে এটা কাম কৰিব পাৰা এইখিনি আঁকি দিলে তোমালোকে নম্বৰটো পাই গ'লা লগতে এই ফৰ্মুলাকেইটা লিখি দিবা লিমেন ছিৰিজ হ'লে এনেকুৱা হয় এনেকুৱা হয় এনেকৈ পইণ্ট পইণ্ট ৱাইজ লিখি দিবা মাৰ্ক চাই পিনে লিখি দিলে হ'ল ঠিক আছে গতিকে মই আজি মই ইয়াতে ৰাখিছোঁ এইবিলাক হৈছে তোমাৰ হাইড্ৰজেনৰ ক্ষেত্ৰত হাইড্ৰজেন বৰ্ণালীৰ ক্ষেত্ৰত কি হৈ গ'ল শক্তিস্তৰবিলাকৰ ডায়েগ্ৰামটো ঠিক আছে তোমালোক এইখিনি ভালকৈ চাবা মই ইয়াতে ৰাখিছোঁ